স্মার্ট নলেজ ইউটিউব চ্যানেলটিলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। যিসকলে এম বি এ, এম চি এ, এল এল এম, এম কম পঢ়াৰ ইচ্ছা আছে তেওঁলোকৰ বাবে সুখৰ খবৰটো হৈছে আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট শিৱসাগৰ। আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্ট শিৱসাগৰ এখন ইউনিভাৰ্চিটি হৈছে অসমৰ এখন ষ্টেট ইউনিভাৰ্চিটি আৰু য'ত আপোনালোকে এম বি এ, এম চি এ, এম কম, এল এল এম পঢ়াৰ সুবিধা লাভ কৰিব পাৰে। আৰু তেওঁলোকে এডমিশ্যনৰ দিন ঘোষণা কৰিছে, এডমিশ্যন ঘোষণা কৰিছে 2020 চনৰ বাবে। এম বি এ 2 বছৰীয়া কোৰ্চ, ইলিজিবিলিটি হ'ব লাগিব, বেচেলৰ ডিগ্ৰী থাকিব লাগিব, 50% মাৰ্ক থাকিব লাগিব, লগতে যদিহে কেট এক্স এ টি এ ই টি 2020 এ টি এম এ এইবিলাক পৰীক্ষাত আপোনালোকৰ ভাল স্ক'ৰ আছে তেনেহ'লে আপোনালোকৰ এডমিশ্যন লোৱাত সুবিধা হ'ব। এম চি এ 3 বছৰীয়া কোৰ্চ, বেচেলৰ ডিগ্ৰী হ'ব লাগিব, ইন এনি ডিচিপ্লিন একচেপ্ট ফাইন আৰ্টছ, 50% মাৰ্ক থাকিব লাগিব। এম কম 2 বছৰীয়া ফুল টাইম বেচেলৰ ডিগ্ৰী হ'ব লাগিব, কমাৰ্চ, ইকনমিক্স বা বিজনেছ এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্টৰ পৰা 45% মাৰ্ক থাকিব লাগিব এগ্ৰিকেট। এল এল এম হৈছে 1 ইয়াৰ আৰু এল এল বি ডিগ্ৰী থাকি হ'ব লাগিব, 45% মাৰ্ক থাকিব লাগিব। আৰু যিসকলে এই কেট মেট এইবিলাক এক্সামত পাছ কৰিছে তেওঁলোকৰ সুবিধা হ'ব, লগতে তেওঁলোকে নিজাববীয়াকৈও পৰীক্ষা পাতিব পাৰে। অনলাইন আৰু অফলাইন দুয়োটা আছে এপ্লিকেশ্যন মোড, অনলাইন কৰিব পাৰে। আসাম ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টৰ ৱেবছাইট arguocom.assam.gov.in এই ৱেবছাইটত গৈ আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰে। নাইবা অফলাইন আপোনালোকে যদি এপ্লিকেশ্যন কৰে তেনেহ'লে কুৰিয়াৰ নাইবা স্পীড পোষ্ট বা ইন হেণ্ড গৈও আপোনালোকে 10 এপ্ৰিল তাৰিখৰ আগত জমা দিব লাগিব। এপ্ৰিল মনত ৰাখিব, 10 এপ্ৰিল তাৰিখ হৈছে লাষ্ট ডেট। আৰু ডিমাণ্ড ড্ৰাফ্ট হৈছে 700 ৰুপিজ ফৰ জেনেৰেল এণ্ড অ' বি চি এণ্ড 350 ৰুপিজ ফৰ এছ চি এছ টি এণ্ড পি ডব্লিউ ডি কেণ্ডিডেট। আৰু নন ৰিফাণ্ডেবল হয় এপ্লিকেশ্যন ফিজ। গতিকে যিসকলে ভাবিছে এপ্লাই কৰিবলৈ তেওঁলোকে এপ্লাই কৰিব পাৰে। আৰু এটা ফোন নম্বৰ দিছে এডমিশ্যন কোৱাৰ্ডিনেটৰ, 9435157530। ফোন নম্বৰটো চাই লওক, স্ক্ৰীণত দেখুৱাই দিছোঁ, 9435157530। এই নাম্বাৰটোত আপোনালোকে ফোন কৰিও সবিশেষ জানিব পাৰে। আৰু ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি অফ কোঅপাৰেটিভ মেনেজমেণ্টৰ কনষ্ট্ৰাকশ্যন চলি আছে পাৰ্মানেণ্ট ছাইটৰ ডিমৌ পাথাৰ শিৱসাগৰত, গতিকে এতিয়া টেম্পৰেৰী বিল্ডিংখন চলি আছে। যি কি নহওক, আপোনালোকে নতুন ইউনিভাৰ্চিটি ভালদৰে এপ্লাই কৰক আৰু তাত পঢ়াৰ সুযোগখিনি লাভ কৰক। ধন্যবাদ। যদিহে ভিডিঅ'টো ভাল পালে আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব।